গুড মৰ্ণিং ফ্ৰেণ্ডছ, আৰু বৰ্তমান মই আছোঁ জাগুনত, আমাৰ কেণ্ডি ব্ৰ ঘৰত। আমি ৰাতি আহি পালোঁ আৰু এয়া তেওঁলোকৰ ঘৰ, বাইকবিলাক চব ইয়াতে আছে গেটৰ মুখত। চ' ফ্ৰেণ্ডছ, ভেৰি ভেৰি থেংকছ টু অল অফ মাই ফ্ৰেণ্ডছ হু হেভ ছাপৰ্টিং মি আৰু মোক 1K কমপ্লিট কৰি দিয়াৰ কাৰণে, আৰু আগলৈও যাতে মই মৰম পাম বুলি আশা থাকিল। যে থেংক ইউ ফ্ৰেণ্ডছ ফৰ মাই 1K। হে গাইছ, তো আমি এতিয়া আছোঁ জাগুনত আৰু এতিয়া আমি অলপ ফুৰিব ওলাই যাম। তো চ' আমাৰ বাইক অলৰেডি লাইন আপ হৈ আছে, যে কনফিউজ কোনখন বাইক চলাম। তো আমাৰ লগত ভাইটি কেইজনমান আছিলে, ভাইটিৰ নামটো কি আছিলে? বৰ্ণৱ শইকীয়া। বৰ্ণৱ শইকীয়া। মোৰ নাম ৰাহুল যাদৱ। ৰাহুল যাদৱ, তো তেওঁলোক বহুত সময়ৰ পৰা ৰখি আছে, তো আমি এতিয়া ওলাই যাম ফুৰিবৰ কাৰণে। তো ক'ত যাওঁ এতিয়ালৈকে গম পোৱা নাই, তো আমি ওলাই গ'লে গম পাম আৰু যেতিয়া আপোনালোকে জেগাটো দেখাব তেতিয়া গম পাব। আৰু এইপিনেও এজন ভাইটি আছে, কি নাম আছিলে? নিপমজ্যোতি গগৈ। নিপমজ্যোতি গগৈ। আৰু কোন কোন আছিলে? ৰিয়ন কোঁৱৰ আছে লগত। আমি এতিয়া ওলাই যাম আৰু মেইন হিৰো আমাৰ কেণ্ডি বয়, যোনজন বহুত ঢিলা মানুহ। নাই নাই, তো আমাৰ একচুৱেলি কি হ'ল, ৰাইড কৰাৰ যিটো ৰাইড কৰি আছিলোঁ, তো চ' বহুত দিনৰ মূৰত লং ৰাইড, চ' সেইটো কাৰণে আমাৰ বহুত লেট হৈ গ'ল আৰু বহুত টায়াৰ্ড। চ' সেইটো কাৰণে আমি ৰেষ্ট লওঁতে লওঁতে আমাৰ দেৰি হৈ গৈছে। আমি এতিয়া ওলাই যাম, ব'লক আমাৰ ভিডিঅ'টো চাই থাকক। বৰ্তমান জাগুন পাৰ হৈ আছোঁ আৰু এতিয়া আমি যাম ইয়াৰ পৰা ৰাইট ছাইডে জয়ৰামপুৰ ৰোড। ভিউজখিনি ভাল লাগিছে, তো চাওঁ বলক গৈ থাকোঁ। এতিয়া আগলৈ গ'লে গম পাম আৰু কি জেগাত যাওঁ। ইয়াত লিখা আছে স্পীড লিমিট অনলি 40, তো আমি অলপ স্পীড বেছি চলাই আছোঁ, তো হ'ব বাৰু একো নাই, আমি ৰাস্তাত স্পীডটো কমাই দিম। মোৰ সম্ভৱ এইটোৱে অৰুণাচল প্ৰদেশৰ গেট হ'ব নেকি, যদি এইটো ছাইডত আহোঁ আমি। তাত দেখা আছে ৱেলকাম টু জয়ৰামপুৰ অৰুণাচল প্ৰদেশ। আৰু আগত যোৱা হ'বনে নহ'ব না? আগত যাম জানো আৰু। তো আমাৰ ডেষ্টিনেশ্যন অলপ সিপিনে হ'ব নেকি, আমি এইপিনে এনেই গেটৰলৈকে আহিলোঁ আৰু ফুৰিবৰ কাৰণে। তো আমি এতিয়া টিকক কয়লাৰী এণ্ট্ৰেঞ্চত ৰখিছোঁ, অলপ কয়লাৰী সোমাই চাওঁ কেনেকুৱা লাগে। সেইখিনি আমি গেটত কেমেৰা খুলি লৈছিলোঁ, চ' আকৌ কেমেৰা লগাই ল'লোঁ। এইখিনিত আমাক কেমেৰা খুলি ল'ব দিছিল, তো এতিয়া কেমেৰা লৈ আকৌ টিকক কয়লাৰীৰ ভিতৰত সোমাই আছোঁ। তো আমি টিকক কয়লাৰীৰ ভিতৰত সোমাই গ'লোঁ আৰু ৰাস্তাত আছোঁ এনেকৈ। তো মানুহবিলাক আমি অলপ আগা পিছাকৈ গৈ আছোঁ, যিহেতু একেলগত গ'লে ক্ৰাউডটো বেছি হৈ যায় আৰু বাইকৰ শব্দ শুনিলে মানুহবিলাক এনেও এগ্ৰেছিভ হৈ যায়, মানে খং উঠে ন, লাগে দেখে কি আমি ৰেচিং কৰি আছোঁ নেকি। চ' সেইটো কাৰণে আমি অলপ আগা পিছাকৈ ওলাই গৈছোঁ। কি জেগাত আহি পালোঁ, টিকক কয়লাৰীৰ ওপৰত উঠি আছোঁ। ৱাও মেন, ওপৰৰ পৰা চব দেখিছোঁ, মাৰ্কেটৰ হ'ব বাৰু এবাৰ। তো এতিয়া টিকক কয়লাৰীৰ ওপৰৰ পৰা ভিউটো দেখাইছোঁ আপোনালোকক। লিডু ট্ৰেইন ষ্টেচনত ট্ৰেইন খাৰা হৈ আছে।
ফটোগ্রাফার এপিনে আছে ভাই ঘুরি দিয়া ফটোগ্রাফার নাজানো কোরপা আইছে কেনে কে তুলি আছে মানে লই আইছো পয়সা দিব লাগিব ফটোগ্রাফার দুন কর হয় ইয়ারে মার্কেটারে হয় মার্কেটার নেকি ফটো ভাল হয় না ভাড়া করি আল্টিমেট যদি ফটো ভাল হয় পয়সা দিম নহলে নিদু না ঠিক আছে ঠিক আছে কবিতা গাই দিও তো মেন চাওক না কি ভিউ তো আমি ইয়াতে সবে গুট খাইছিলো আর ফটোশ্যুট করা হয়ে গেল আর আমি এইখানে এই ঠাইয়ের পর উলাই যাম সচাকে বহুত ভালো লাগিল চাও আগলে উলাই যাম তো আমি ফটোশ্যুট করে উলাই আহি আছো এটা টিকক কোয়েলারির উপর পৰা